নমস্কাৰ ওয়েলকাম টু ব্লিছ 7 টিউটোৰিয়েল সো আজি টপিকটো হৈছে সাবটাইটেলস লাইক আমি ভিডিওত কেনেকৈ সাবটাইটেলস দিওঁ যেনেকৈ মোৰ ভিডিওখিনি যদি আপোনালোকে চাইছে তাত দেখা পাইছে যে তলত মই অসমীয়াত কওঁ কিন্তু তলত ইংলিছত আহে আৰু লগতে কি বুলি কয় মোৰ কিছুমান ট্ৰেভেল ভিডিওছত আপোনালোকে চাব পাৰে যে বেলেগ বেলেগ ল্যাঙ্গুৱেজতো সাবটাইটেলস আছে সো সেই সাবটাইটেলস আমি কেনেকৈ দিম তাৰ কাৰণে ইজিয়েষ্ট way মই বাৰু দুটা ৱে কম সো ফাৰ্স্ট ৱেটো হ'ল যে লাইক নোটপ্যাডত আপোনালোকে হে টাইমিং স্লটটো লৈ যে কোনটো পা কোনটো টাইমিংৰ ভিতৰত কি কয় সেই সাবটাইটেলসখিনি লিখি পেলাই আপুনি নিজে মানে লাইক মেনুৱেল বুলি কয় আৰু মেনুৱেলি লিখি পেলাই আপুনি নোটপ্যাডত সেভ কৰাৰ পিছত ইউটিউবত সেই ফাইলটো আপোনালোকে আপলোড কৰিলে হ'ল নেক্সট তাৰ যোনটো অল্টাৰনেটিভ ৱেটো হয় অল্টাৰনেটিভ ৱেটো যোনটো মানে মই কৰো আপোনালোকে ফাৰ্স্ট ভিডিওটো আপলোড কৰক ইউটিউবত আপলোড কৰাৰ পাছত কি কৰক কি তাত আপুনি চেলেঞ্জ সেটিংছত গৈ পেলাই সাবটাইটেলছত যাওক তাত গলে ইউটিউবে মানে আপোনাক এটা পেজ লৈ যাব সাবটাইটেল পেজত তাত কি হ'ব এফালে আপোনাৰ ভিডিওটো চলি থাকিব আপুনি যোনটো ল্যাঙ্গুৱেজত মানে কয় আৰু কিফালে মানে তাৰ মানে হিটো সাইডে কি থাকিব কি আপোনালোকে তাত মানে লিখিব পাৰিব লাইক কি লিখিব লাগে মানে তাত সেই টাইমিংৰ হিচাপে আৰু তাৰপিছত সেই টাইমিংটো আপোনালোকে ধুনীয়াকৈ সিনক্ৰনাইজ কৰি দিয়ক হৈ গ'ল সো ইজি নহয় জানো সো বলক প্ৰ্যাকটিক্যালি মই দেখাম কেনেকৈ কি কৰিব লাগে ওকে সো ভিডিওটো আগলৈ চাওক ফাৰ্স্ট অফ অল আমি আমাৰ ইউটিউবৰ চেনেলটোত আহি পেলাই এটা ভিডিও আপলোড কৰিম বুজাবৰ সুবিধা হ'ব কাৰণে মই মোৰ এটা নিজৰে ভিডিও আপলোড কৰিম এতিয়া আপলোড হোৱাৰ পিছত ভিডিওৰ টাইটেলটো ডেসক্ৰিপচনটো তেনেকৈ ধুনীয়াকৈ লিখি কৰি দি পেলাই আমি সেভ কৰি দিম এতিয়া আমি সিধা ইউটিউব ষ্টুডিওত আহি যাম ইউটিউব ষ্টুডিওত আপুনি লেফট সাইডে দেখিছে ড্যাশবোৰ্ড ভিডিওস এনেকৈ আছে অপচন কেইটামান তাত সাবটাইটেল বুলি আছে হেতু ক্লিক কৰাৰ পিছত আমাৰ যিকেইটা ভিডিও আছে গোটেইকেইটা খুলি যাব তাত দেখিছে এইটো প্ৰথম ভিডিওত সাবটাইটেল মই দিয়া নাই তো সেইকাৰণে এইটো ক্লিক কৰি পেলাই চাওক লাষ্টৰ ফালে সাবটাইটেল এড বুলি দেখা আছে তো গৈ পেলাই আমি এডত ক্লিক কৰিম এডত ক্লিক কৰিলে সাবটাইটেলৰ এটা পেজটো খুলিব তাত দেখিছে আপলোড এ ফাইল আছে ট্ৰান্সক্ৰিপ্ট অটো সিনক্ৰনাইজ আছে আৰু ক্ৰিয়েট এ নিউ সাবটাইটেল আছে সো প্ৰথমতে মোৰ যোনটো ফেভাৰিট ক্ৰিয়েট এ নিউ সাবটাইটেল হেতুত যাম হেলো আপুনি দেখিছে লেফট সাইডে আপুনি তাত লিখিব পাৰিব আৰু ৰাইট সাইডে কিবা আপোনাৰ ভিডিওটো প্লে হ'ব তলত চাব এটা অপচন মাৰ্ক কৰিব লাগিব হেতু মাৰ্ক কৰি ল'ব হে যাতে যেতিয়া আমি লিখি থাকিম না তেতিয়া লিখি থাকিলে হেতু মানে অটোমেটিক্যালি পজ হৈ থাকিব আৰু ভিডিওটো এটা চাওক ভিডিওটো এটো ষ্টাৰ্ট হ'ল ষ্টাৰ্ট হোৱাৰ পাছত যেতিয়া মানে এটা কোৱা ষ্টাৰ্ট হ'ব মই তেনেকৈ মই লেফট সাইডে মই লিখি যাম নমস্কাৰ ওয়েলকাম টু ব্লিছ 7 টিউটোৰিয়েল সো আজি টপিকটো হৈছে লিখি গৈ আছো আৰু এফালে ভিডিওটো পজ হৈ গৈ আছে আৰু লিখাৰ পিছতো আমি যোনটো টাইমিং থাকে আমি টাইমিংটো তাৰ পিছতো আমি যদি অলপ ইফাল হয় না 1 সেকেন্ড 2 সেকেন্ড আমি টাইমিংটো পিছত আমি এডজাস্ট কৰি ল'ব পাৰো সেই লিখাৰ পিছত সেই প্লাস দবাই দিয়া লগে লগে সেই যোনখিনি সেই কাৰ্ড চিনডাল আছে না ৰঙা চিনডাল যে আছে টাইমলাইনত তো সেইখিনিলৈকে এড হৈ যাব তাৰপিছত যিমান মাল্টিপলছ টাইম লাগে আমি সেই ওপৰত লিখি আমি সেই এড কৰি থাকিম আৰু যদি আমাক লাগে যে বোলে নাই বোলে হোৱা নাই তেতিয়া টাইমিংটো হে আমি ড্ৰেগ কৰি পেলাই হেনেকে আমি শুধৰাই ল'ব পাৰো ওয়েলকাম টু ব্লিছ 7 টিউটোৰিয়েল এটা হে দেখিছে কেনেকৈ শুধৰাইছো যিখিনি শুধৰাব লাগে আৰু সো আজি টপিকটো হৈছে সাবটাইটেলস সেম তেনেকৈ আপোনালোকৰ যিমানখিনি আছে মানে লিখিবলে তো সেইখিনি হেনেকৈ লিখি কৰি দি পেলাই তাত এড কৰি দিলে হ'ল টিউটোৰিয়েল সো আজি টপিকটো হৈছে সাবটাইটেলস খিনি আমাৰ লিখাৰ পাছত আমি ওপৰত সেভ চেঞ্জেছ বুলি দি দিম হেতু ক্লিক কৰাৰ পাছত আমি ওপৰত যে এটা আছে আৰু এটা বটন ৰিটাৰ্ণ টু ইউটিউব ষ্টুডিও বুলি হেতু আমি ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে আমি ইউটিউব ষ্টুডিওত আহি যাম তাত দেখিছে এটো পাবলিশ হৈ গ'ল এটা বলক আমি ভিডিওটো চাও এটা সিসি বুলি লিখা আছে মানে সাবটাইটেলস এড হৈ গ'ল ভিডিওটোত নমস্কাৰ ওয়েলকাম টু ব্লিছ 7 টিউটোৰিয়েল সো আজি টপিকটো হৈছে সাবটাইটেলস লাইক আমি ভিডিওত কেনেকৈ সাবটাইটেলস দিওঁ যেনেকৈ এতিয়া আপোনালোকে দেখিব পালে কেনেকৈ সাবটাইটেলস আমি ইজিলি এড কৰি দিলো ভিডিওটোত এটা বলক নেক্সট প্ৰসেসটো দেখাও কেনেকৈ আমি লাইক নোটপ্যাডৰ হেল্পেদি আমি সাবটাইটেলস এড কৰিব পাৰো প্ৰথমতে আমি এটা টেক্সট ডকুমেন্ট এটা খুলি লম যোনটো নোটপ্যাড বুলি কওঁ আৰু হেতু এটা খোলাৰ পাছত তাৰ এটা নাম দি দিম নামটো দিয়াৰ পাছত আমি সেই টেক্সট ডকুমেন্টটো এটা ওপেন কৰিম ওপেন কৰি পেলাই মানে তাত এটা পাৰ্টিকুলাৰ ফৰ্মেটত লিখিব লাগিব এটা ক্যাপশন বিলাক ফাৰ্ষ্টত আমি 0 দিম সেই 0 টো মানে হল আৱাৰ্স তাৰ পিছত দিম কলন তাৰপিছত দিম 00 সেই 00 টো মিনিটস তাৰপিছত আকৌ 00 হেতু হল সেকেন্ড তাৰপিছত আকৌ ডট দি পেলাই 000 যোনটো কয় মিলি সেকেন্ড হেতু হল স্টাৰ্টিং তাৰপিছত আকৌ কমা দি পেলাই আকৌ আমি এন্ড টাইমটো দিম এন্ড টাইমটো কাৰণে সেম আৱাৰ্স কলন মিনিট কলন সেকেন্ডস আকৌ ডট আকৌ মিলি সেকেন্ড
তাৰপিছত আমি যি লিখিব লাগে মানে যাকে সাপোজ এটা প্ৰথমতে মই নমস্কাৰ বুলি কৈছিলো তো সেইকাৰণে আমি ফাৰ্ষ্টত নমস্কাৰ বুলি দিম কিন্তু এতিয়া সেই যোনটো আমি টাইমিং হ'ব টাইমিংটো মনত ৰাখিব লাগিব যে কোনটো সময়ত কি কৈছিলো এটা ফাৰ্স্ট আমি দিম এটা সাপোজ মই হেতু মই মানে এৰাউণ্ড 6 সেকেন্ডত কৈছিলো তো সেইকাৰণে 6 সেকেন্ড দিলো আৰু হেতু কিমানলৈকে কম মানে 7 সেকেন্ডলৈকে এটা এপ্ৰক্সিমেট টাইম এটা দিছো পিছত আমি ইফাল কৰিব পাৰো টাইমিংটো তাৰপিছত তাৰ নেক্সট লাইনটো যেতিয়া আকৌ দিবলৈ যাম সেই সেম সিকোয়েন্সতে আমি লিখিম যোনটো সিকোয়েন্স প্ৰথমত দেখা আছে আৱাৰ্স মিনিট সেকেন্ড দেন মিলি সেকেন্ড এটা মই এটো 7 সেকেন্ড 000 মিলি সেকেন্ডত খতম কৰিছো মই স্টাৰ্ট কৰিছো 7 সেকেন্ড 011 মিলি সেকেন্ডত আৰু আমি ষ্টপ কৰিম এটো তেনেকে এটা টাইমিং এটা দি দিম দিয়াৰ পিছত আমি হে নেক্সট লাইনটো লিখিম হে তেনেকে মানে হে টাইমিং স্লট কিটা মনত ৰাখিব লাগিব মনত ৰাখাৰ পিছত আমি হে নোটপ্যাডত আমি গুটেখিনি আমি লিখিলাম যদি বাই চান্স আমাৰ হে টাইমিং স্লটটো ভুল হ'ল ইয়াত লিখা পিছত কিন্তু আমি ইউটিউবটো আমি হেতু সিকোয়েন্সটো টাইমিং সিকোয়েন্সটো আমি অলপ ইফাল কৰিব পাৰো মানে আগ পিছ কৰিব পাৰো তো হেকাৰণে একো টেনচন নাই ইয়াত অলপমান ইজি হয় মানে লিখিবলৈ অলপ কমফৰ্টেবল লাগে আৰু লাইনছখিনি যদি মনত থাকে সো জুনে যেনেকে ভাল পায় কোনোবাই এনেকে কৰে বা কোনোবাই মই যেনেকে খালো আগতে ইউটিউবত গৈ পেলাই ডাইৰেক্টলি লগে লিখি যায় এনেকে কৰে হেতু নিজৰ ওপৰত মানে ডিপেন্ড কৰে আৰু জুনে যেনেকে লিখে এটা হেতু লিখাৰ হোৱাৰ পিছত আমি এতিয়া নোটপ্যাডটো আমি সেভ কৰি দিম এটা সেভ কৰোতে আমাৰ মানে এটা মানে ফৰম্যাটটো চাব লাগিব মানে কি ফৰম্যাটত মানে আমি মানে হেতু মানে সেভ কৰিম তো এতিয়া আমি যাম সেভ কৰিবলৈ ফাইলত যাম ফাইলত গৈ আমি এটা সেভ কৰিম ইয়াত captions.svv বুলি দিম ফৰম্যাটটো আৰু আমি এটো অল ফাইলছত আমি এটো সেভ কৰি দিম হেতু সেভ কৰাৰ পাছত আমি এতিয়া এটো ক্লোজ কৰি দি পেলাই এটা সিধা হেতু আমি আপলোড কৰি দিম কৰি এড বুলি যে লিখা আছে তাত এড বুলি দিম তাত আছে যে আপলোড এ ফাইল বুলি সেই আপলোড এ ফাইলত আমি ক্লিক কৰিম ক্লিক কৰাৰ পাছত আমি এই যোনটো ফাইল আছিল আমাৰ মাই কম্পিউটাৰৰ পৰা গৈ পেলাই সেই ফাইলটো আমি তাত আপলোড কৰি দিম এই আপলোড কৰি দিলো আপলোড কৰাৰ পাছত এতিয়া বলক আমি চাও সাবটাইটেলটো এতিয়া আহিছে নে নাই তাত এই আমি সেভ চেঞ্জেস দি দিম পাবলিশড হৈ গল এতিয়া এটা প্লে কৰি দিম দেখিছে সিসি আহি গল মানে সাবটাইটেল আহি গল নমস্কাৰ ওয়েলকাম টু ব্লিস 7 টিউটোৰিয়েল সো আজি টপিকটো হৈছে সাবটাইটেলস লাইক আমি এসলে এটা শৰ্ট টিউটোৰিয়েল অন সাবটাইটেল কেনেকৈ আমি এটা ভিডিঅ কাৰণে আমি সাবটাইটেল বনাব পাৰো সো আপোনালোকেও প্ৰেক্টিস কৰি চাওক আপোনালোকে পাৰিব আৰু যদি কিবা যদি আপোনালোকৰ ডাউট থাকে তেতিয়াহলে তলত কমেন্ট কৰি পেলাই জনাব আৰু ভিডিঅটো কেনেকুৱা লাগিলে হেতু তলত কমেন্ট কৰি পেলাই জনাব আৰু মই যদি এনেকৈ আপোনালোকৰ কাৰণে ধুনীয়া ভিডিঅ আইন থাকিব লাগে তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লগতে লাইক আৰু সাবস্ক্ৰাইবো কৰিব সো ওকে দেন গাইজ বাই বাই সি ইউ সাবস্ক্ৰাইব কৰক আৰু নোটিফিকেশন বেলটো বজাওক ৰেগুলাৰ আপডেটস পাবৰ কাৰণে